So good morning everyone and welcome to the channel. And etia asu ami Kaza Kaza homestay aru aji date hoise 27 June 2019 aru 7 day of our trip. Time hoise etia around 9:30. Ami etia breakfast korim. Breakfast has already been served. Yes, what paratha ase aru yet lemon tea ase. So be eta breakfast enjoy koribo. Bags bur pack hoi gol guys. Yes, what aru aji ba ami callu khalu. So এতিয়া পটাপট আমি খাম ব্ৰেকফাষ্ট কৰিম আৰু ওলাই যাম আমি এতিয়া গৈ আছিলোঁ চিচাম ব্ৰিজ এণ্ড সেইটো হৈছে এছিয়াৰ হায়েষ্ট ছাছপেঞ্চন ব্ৰিজ বাট তাৰ আগতে আমি এটা জেগা ৰখিছোঁ ভিউটো চাবলৈ কেশৰী মুভি যোনখন অক্ষয় কুমাৰৰ ৰিচেণ্ট কেশৰী মুভি তাৰ শ্বুটিং ইয়াত হৈছে গুৱাহাটী আৰু এটা জেগাত হৈছিলে কিব্বৰ তাতো আমি যাম আৰু এটা কি মনেষ্ট্ৰী তাতো হৈছিলে কেশৰী মুভি শ্বুটিং আৰু নতুন ডিস্কভাৰ কৰি উলিয়াইছে একো পইণ্ট তো ইজ মে কুছ বি বোলো দ্য চাউণ্ড উইল বাউন্স বেক তো বঢ়িয়া পে ডৰ কে আগে মৌত হে ইটছ এ হিউজ ক্লিফ অ'কে মে নি যা সকতা আগে মুঝে ডৰ লাগতা হে বহুত কিব্বৰ ইজ এ ৱাইল্ড লাইফ চেঞ্চুৰি সবচে ফেমাছ স্নো লেপাৰ্ড ৰেড ফক্স এতিয়া আহি পালোঁ আমি চিচাম ব্ৰিজ আৰু এই ব্ৰিজখনৰ নাম পৰিছে চিচাম ইজ এ ভিলেজ ইন স্পিতি এছিয়াৰ হায়েষ্ট ছাছপেঞ্চন ব্ৰিজ আৰু এইটো বহুত মোৰ ইচ্ছা আছিলে আহিবলৈ বহুত দিনৰ পৰা দেখি আছিলোঁ ইনষ্টাগ্ৰামত চ' পালোঁ ইয়াত আৰু ইয়াৰ মেকানিজিমাইজ কেবলছ আছে ইয়াত এইফালে এণ্ড দ'জ বিয়েৰিং দ্য লোড একচুৱেলি আৰু যেতিয়া ভেহিকেলবিলাক পাৰ হয় ইয়াত ব্ৰিজখনত দি ব্ৰিজেদি বহুত ভাইব্ৰেট হয় ডেটছ অবভিয়াছ বিকজ ইয়াত একো কলম নাই আমি একদম চিচাম ব্ৰিজৰ য'ত কেবলছবিলাক লগোৱা থাকে তাৰ সেই ঘৰটোৰ ওপৰত আছোঁ তো ইয়াৰ পৰা চিচাম ব্ৰিজটো পূৰা ভালকৈ ভিজিবল গাইজ চ' ইয়াত আমি ধুনীয়া ফটোজ মাৰিলোঁ এণ্ড দিছ প্লেচ লুক চ' চ' আমেজিং গাইজ দিছ ব্ৰিজ ইজ দ্য লাইফ লাইন ফৰ চিচাম একচুৱেলি আৰু আমি আহি পালোঁ আমাৰ নেক্সট ডেষ্টিনেশ্যন আৰু এইটো হয় এইখন ভিলেজৰ নাম হৈছে কিব্বৰ ভিলেজ দেট দ্য ভিলেজ আৰু এটা ভিউ পইণ্টত আছোঁ আমি আৰু এতিয়া আমি ইয়াত লাঞ্চ কৰিম অন দি চাইড উই আৰ গেটিং আইচক্ৰীম চ' চিয়াৰ্ছ টু কিব্বৰ ছেকেণ্ড হায়েষ্ট ভিলেজ পে আইচক্ৰীম আইচক্ৰীম অৰ অভি চন্নি মে লেকিন হাঁ মৌচম আচ্ছা হে তো উই কেন হেভ ইট আইচক্ৰীম খাই হৈ গ'ল আৰু ভিউ চোৱা গাইজ ছুপাৰ ভিউ আৰু ইয়াত বাহিৰৰ ৰ'দত বহিবৰ কাৰণেও জেগা দিয়া আছে ইয়াত এটা টাইম লেপছ লৈ আছোঁ মই এতিয়া আমি গৈ আছোঁ কি মনেষ্ট্ৰী চ' সেইটো মনেষ্ট্ৰী বহুত ফেমাছ হয় ইয়াত কেশৰী মুভি শ্বুটিং হৈছিলে একদম ওপৰত দেখিছা এইটো হৈছে কি মনেষ্ট্ৰী ওৱান অফ দ্য অল্ডেষ্ট মনেষ্ট্ৰী ইন স্পিতি আৰু এই আগত গৈ আছোঁ আমি এটা ষ্টেচু আছে কিহৰ ষ্টেচু মই ভালকৈ নাজানো লুকছ লাইক এ বুদ্ধা ষ্টেচু ইন ডিফাৰেণ্ট পচিয়াৰ অৰ এ ডিফাৰেণ্ট আৱতাৰ অসমৰ আমাৰ শংকৰদেৱ আছে যেনেকৈ এই বুদ্ধদেৱৰ তেওঁলোক গুৰু হয় আৰু এই গুৰুৰ তিনিটা ষ্টেচু বনাই থোৱা আছে ইয়াত চ' আৰু ইয়াৰ পৰা ধুনীয়াকৈ দ্য কি মনেষ্ট্ৰী ইজ ভিজিবল ফ্ৰম দিছ প্লেচ এতিয়া আমি উঠি আছোঁ টু দ্য কি মনেষ্ট্ৰী আৰু উই হেভ টু টেক ষ্টেপছ ইয়াৰ পৰা বহুতখিনি বগাব লাগে হালত টাইট আমাৰ দুইটাৰে এণ্ড দেছ দি কি মনেষ্ট্ৰী গাইজ আমি আহি পালোঁ দ্য টপ অফ দিছ কি মনেষ্ট্ৰী আমি এতিয়া ক্লাইম কৰি আছোঁ ওপৰলৈ চ' ফ্ৰেণ্ডছ এইটো ওপৰত কি মনেষ্ট্ৰী চ' গাইজ আমি ভিজিট কৰিলোঁ ভিতৰত আৰু লামাই বহুত ধুনীয়াকৈ আমাক এক্সপ্লেইন কৰিলে বাট ইয়াত চোৱা প্লিজ ন' ইনচাইড ফটোগ্ৰাফি চ' দেখাব নোৱাৰোঁ বাট ষ্ট্ৰাকচাৰটো দেখাম বাহিৰত কেনেকুৱা দেখায় আৰু এতিয়া আমি একদম ওপৰত আছোঁ আৰু ইয়াতো এটা ৰুম আছে তাতো আমি যাম আৰু বল্টি খাই আছোঁ এতিয়া কি মনেষ্ট্ৰী ভিতৰত আৰু এনে মই ব্লগ কৰা দেখি হাঁহিছে বাট ষ্টিল মই সদায় কৰোঁ আৰু ইয়াত স্পেচিয়েলি বনাইছে লামাজী চ' হি ছিটিং দেৰ চ' থেংকছ টু হিম কি মনেষ্ট্ৰী হৈ গ'ল কি মনেষ্ট্ৰী চালোঁ আৰু অলপ অলপ ভিতৰত তোমালোকক যিমান পাৰোঁ দেখাব চেষ্টা কৰিলোঁ বেছি দেখাব নোৱাৰিলোঁ কাৰণ ফটোগ্ৰাফীৰ ভিতৰত এলাও নহয় চ' এতিয়া আমি গৈ আছোঁ টু কাজা মাৰ্কেট অলপ শ্বপিং কৰিম আৰু আজি আমাৰ লাষ্ট ডে ইন কাজা আমি আহি পালোঁ আৰু ফাইনেল ডে এট কাজা আৰু আজি আমাৰ হোমষ্টে হৈছে দিছ ওৱান লদ্দৰ হোমষ্টে আৰু ইয়াৰ ভিউ চোৱা গাইজ একদম পাহাৰটো আছে যে এই পাহাৰৰ তাৰ তলত আছে ফুটহিলছত ভিউটো আসাম আৰু বহুত ক্লিয়াৰ এণ্ড অ'পেন এৰিয়া পাইছোঁ এবাৰ হোমষ্টেটো ভাল লাগিছে আৰু আমি অলপ অলপ কাজাৰ পৰা শ্বপিং কৰিলোঁ চ' এতিয়া যাম ভিতৰত ফ্ৰেছ হ'ম আৰু আজি ইণ্ডিয়া ৱেষ্ট ইণ্ডিজৰ খেলা চলি আছে খেল চাম
লাষ্ট ডে আজি ধুনীয়া এনজয় কৰিম আৰু কাইলৈ আমি ওলাই যাম ৰাতিপুৱা ফৰকালপা চ' ফ্ৰেণ্ডছ তোমালোকক অলপ হোমষ্টেটো দেখাওঁ বহুত ধুনীয়া হোমষ্টে এইটো প্ৰবেলি দ্য বেষ্ট হোমষ্টে আমাৰ স্পিডি ট্ৰিপত এণ্ট্ৰেঞ্চ এইফালে আৰু ডেটছ ট্ৰেভেল ৰুমৰ আৰু এইটো আমাৰ কমন এৰিয়া চব বহি আছে চিল মাৰি আছে হাই এইফালে আছে টয়লেট আৰু এইফালে লাগেজেছ এইটো আমাৰ ফাৰ্ষ্ট ৰুম তো এটা বেড আছে ডাবল বেড আৰু এই তলত দুটা হ'ব পাৰে কেনেকুৱা লাগিছে চ' তো ৰুমৰ ছেটআপবিলাক বহুত ধুনীয়া ইউনিক হয় আৰু এতিয়া আমি অলপ দেৰি ফ্ৰেছ হ'ম তাৰপিছত খানা চানা খাম আৰু ৰিলেক্স কৰিম আজি লাষ্ট ডে চ' কোনো একো নাই এতিয়ালৈকে আন্ডাৰ হোৱাই নাই আৰু টাইম হৈছে এতিয়া 7:20 চ' আজি লাষ্ট ডে আজি এনজয় কৰিম চ' গাইজ আজি ইয়াৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰিম চ' কাইলৈ আমি গৈ আছোঁ ৰাতিপুৱাই কালপা চ' এই ভিডিঅ'টো যদি এতিয়ালৈকে চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ যি যি কৰিব আছে চব কৰি দিবা গাইজ বহুত ভাল লাগিলে স্পিতি আৰু কাইলৈ আমি এৰি আছোঁ স্পিতি ইট ৱাজ ৰিয়েলি নাইচ ভিজিটিং দিছ প্লেচ কিবা ক'বা লাষ্ট এবাৰ হ'লেও স্পিতি আহিব চবে ইয়েছ এবাৰ হ'লেও স্পিতি আহিবা ডু ভিজিট দিছ প্লেচ অ'কে বাই বাই নাও ইউ গাইজ হেভ এ গ্ৰেট ডে বাই বাই দামি গাড়ি অত্যালিকায় বাহাদুরি আমাকে দেখাইলাম না।